Hello everyone, I have a local of Halasa Moranita Vidal Apnolo Hokoluka Sakam Janice. I see video to all of Belectorna Hobolegosi, Gothic Apnoloka, Hecologa Salagom Patigibo, Etatunia, Jegale, Puribolo Gosu, Gothic Apnoloko, the Quam Cod Gosu, Kina, Apnoloka, Tadgo, Gompai Tigibaru, Nama Puribo Gothacolaru, Muregdom Pra, excited Hotakuru, Kenuka, no Moda Lagaru, Purago Tacolaru, Gothica Moe. Excited হৈ আছে আপোনালোকে এক্সাইটেড হৈ থাকক সাবৰ কাৰণে গতিকে মই একদম হেকলক আপোনালোকক দেখুৱাই থাকিম আৰু ইংৰাজী নৱবৰ্ষ সকলোকে মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা থাকিল যাতে এই বছৰটো আপোনালোকক সকলোৱে যাতে ভাল হওক আৰু আধা হৈ থকা সপোনবোৰ যাতে পূৰা হওক তাৰে কামনা কৰিলো মোৰ লগত যাবলৈ ওলাইছে মোৰ ভাইটি আছে ভন্টি আছে আৰু বাহাত আছে কোন কোন মই দেখাই থাকিম গতিকে আপোনালোকে হেকলকে চাই থাকিবাৰ ভিডিঅটো এ ফিউ মোমেন্টস লেটাৰ এতিয়া মই গাভৰু দলং আহিছো নাহগটিয়া বায়ে মানে ফুৰাব আনিছে নাহগটিয়াত মানে এই দলংখন মানে বহুত ফেমাস হয় দলংখন নাহগটিয়া দলং মই আপোনালোকক দেখাম কেনেকৈ আছে কি আছে গতিকে চাই দলং টু 1976 চনত স্থাপিত কৰা হৈছিল আৰু ইয়াত 11টা খুঁটা আছে লাহে লাহে এনেকৈ দলংৰ ওপৰত উঠি গৈ আছো আৰু লেসা একদম মানে উঠি গিয়ে আর ঘুরা কো ঘুরা সাইডা সাইডা ভয় ভালো লাগছে ভালো লাগছে এইফালে দেখে তো মজা ফার্স্ট বহুত ভয় লাগছে রে ওই দুনু বেঁচে জর্জর নাই ওদিকে আমি দেখাই দে ওদিকে দেখা বন্ডি সবকে আপোনালোকক কৈছিলোঁ যে মই এটা ধুনীয়া লোকেশ্যন দেখাম বুলি মানে একচুৱেলি ধুনীয়া দলং এখন দেখুৱালোঁ আৰু গাভৰু দলং আমাৰ নাহৰগটীয়াত বহুত বিখ্যাত আৰু দলংখন আপোনালোকে বলিলোহি যে মজা দেখা জেগা এটা দেখাব বুলি কি ঘটিছে দলংটাই দেখালি আৰু আৰু আজি দিনটা মানে কি কি কৰব কি কি নাই দেখাব আৰু তাৰ লাষ্টকল দেখি থাকবা ওই গাভৰু দলং নামটা কেনে দেই ৰহে দলংটাকে জানতে পাৰি তেঙাকে লাগি কথা নাই জানি দে এনে বলছে কথা ন জানে নাই বাতা নাই
এনে হলো বলিছে আর উকুতে কিছুমান অলপ সৰু সুৰা মানে দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে চাব আৰু ভাল নালাগিলে আৰু লগাব আৰু ভাল গতিকে চাব আৰু সেইফালে বজাৰটা মানে বেলেগ দিগে নিলে তো আমরা যাই রে ওই বাজারটা মেবি তো ওই বাজারটাকে বি থোড়া থোড়ি দৃশ্য তোরাকে দেখাছি গতিকে দেখো আর বাজারটা চেষ্টা কৰিলোঁ গতিকে আপোনালোকক চাই মানে অলপ হলেও ভাল লাগিব আৰু গতিকে আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে যদি চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব দেখুৱালোঁ আৰু ইমান যিমানটো পাৰিলোঁ সিমানটোৱে আৰু গতিকে আজিলৈ বাই বাই নেক্সট এটা ভিডিঅ' একদম ধামাকা মানে নেক্সট এটা ভাল ভিডিঅ' লৈ আহি আছোঁ আৰু অজানিতে যদি ভিডিঅ'টো কিবা ভুল বান্ধি আছে যদি ক্ষমা কৰি দিব